শিৱসাগৰৰ গন্ধীয়া নৱম কোৱাৰগাৰত দিন দুপৰতে চোৰে চলালে লুটপাট। প্ৰাক্তন সেনা জোৱান ইন্দ্ৰেশ্বৰ গগৈ ঘৰত চোৰে লুটপাট চলে চুৰি কৰি নিয়ে সোণৰ অলংকাৰ আৰু নগদ ধন। চোৰে এযোৰ সোণৰ খাৰু, সোণৰ আঙুঠি, এপাত সোণৰ বাউটি আৰু কেইবা হাজাৰ নগদ ধন লৈ উধাও হয়। ইন্দ্ৰেশ্বৰ গগৈ আৰু তেওঁ সহধৰ্মিনী ওচৰৰে এঘৰৰ স্বাৰ্থলৈ গৈছিল। তেনে সময়তে ইন্দ্ৰেশ্বৰ গগৈ ঘৰৰ দুৱাৰৰ খিলি ভাঙি চোৰ ভিতৰত চুৰি কৰাৰ লগতে একাংশ সামগ্ৰী থান পান কৰি থৈ যায়। লক্ষণীয় যে ইন্দ্ৰেশ্বৰ গগৈ ঘৰত পূৰ্বেও দুবাৰ চুৰি কাৰ্য সংঘটিত হৈছিল। ওচৰতে সকাম হৈছিল, আমি দুই গৈছিলোঁ। যোৱাৰ পিছত আধা ঘণ্টাৰ পিছত মই আহিছোঁ, আহি দেখিছোঁ যে দৰ্জাখন খুলি আলমাৰিটো নাই, ষ্টেণ্ড ফেনখন নিবলৈ আহিছিলোঁ, দেখিছোঁ যে আলমাৰিটো গোটেই কাপোৰ কানি ফেন এফেন হৈ পৰি আছে। তাৰপিছত আকৌ ইটো ৰুমত সোমাই গোটেই টাংক খুলি কি কি সোণৰ বস্তু নিলে, সোণৰ বস্তু নিছে, পইচা নিছে,